নারদ কুম্ভর পার করিলে ধেনু হবে দুগ্ধ আপ্লাবিত নদী হবে বহয় কলঙ্কি পঞ্চামৃত গরু হবে শ্রবয় মধু ধরি বিপরীত নবইলে উপজয় কষ্ট আপনি বড়িকে পুরভিক হিতে ইন্দ্রদেব অভিষেকে কৃষ্ণ করিলা পরিষেব হবে মহা আনন্দে গোবিন্দ নাম ধইলা মেলানি মাগিয়া নিজ থানে চলি গইলা অৰুণৰ দূতৰ দ্বাৰা নন্দ হৰণ শ্ৰীকৃষ্ণৰ দ্বাৰা নন্দ উদ্ধাৰ কৰে ৰাজা বলন্ত ভোকে নিৰ্মতি শুনিলা যেন মতে গোবৰ্ধন মাধৱে ধৰিলা সম্প্ৰতি গণেও আৰু কৃষ্ণৰ চৰিত্ৰ আতপৰে পুণ্য নাহি লোকৰ কলিত একদিনা নন্দে একাদশী ব্ৰত ধৰি নানাবিধ নৈবেদ্যে পূজিলা দেৱ হৰি আৰ দিনা দ্বাদশীক অল্পমাত জানি নিশা ভাগে স্নানি বাক কইলা মহামানী আঠে বেঠে ভূৰ দিলা যমুনাৰ জলে বৰুণৰ দূতে তাক ধৰি নিলা বোলে বন্দী কৰি নিলা পাছে বৰুণৰ পাঘ নন্দক গণ ভৈলা তাক ত্ৰাহি ত্ৰাহি কৃষ্ণ কৃষ্ণ বুলি পৰয় কৰা আমি একো দিব নাই আমি
বিবিধ কল্পনা মায়া নুচু হৈ যাক পৰম ঈশ্বৰ কৃষ্ণ প্ৰণাম তোমাক তোমাৰ চৰণে কিবা বুলিব অধিক